সতী ৰাবিয়াৰ কথা শুনি হজৰত আলীয়ে তেওঁৰ আব্বাক মাতি আনি ক'লে, হে কাটুৰীয়া ভাই, মই এটি সুখৰ খবৰ লৈ আহিছোঁ। বিল্লালৰ বিয়া পাতিছোঁ, মই ছোৱালী বিচাৰি ঘূৰি ফুৰিছোঁ। গতিকে তোমাৰ জীয়ৰী ৰাবিয়াক দিবা নেকি বিয়া? আলীৰ কথা শুনি ৰাবিয়াৰ আব্বাই বৰ সুখ পালে আৰু আনন্দতে হাঁহিবলৈ ধৰিলে। হাই আল্লাহ, বিল্লালৰ নিচিনা জোঁৱাই মই আৰু এই পৃথিৱীত ক'ত পাম? তেতিয়া আমাৰ আলী বাবাই ক'লে, হে কাটুৰীয়া ভাই, তুমি ইমান নাহাঁহিবা, তুমি ইমান নাহাঁহিবা, কাৰণ আচল খবৰ শুনিলে হয়তো তোমাৰ জীয়ৰী কেতিয়াও বিয়া নিদিবা। কাটুৰীয়াই ক'লে, আচল খবৰ কি, সোনকালে কোৱা। তেতিয়া আমাৰ আলী বাবাই তেওঁৰ মুৱতৰ কথা এক এককৈ ক'বলৈ ধৰিলে। বিল্লালৰ 40 বছৰ হায়াতৰ ভিতৰত মাত্ৰ 7 দিন বাকী আছে, কিন্তু মই তেওঁৰ ছোৱালী বিচাৰি ঘূৰি ফুৰোঁতে বাকী 6 দিন পাৰ হৈ গ'ল। মাত্ৰ আজি দিনটোহে আছে, ৰাতি 12 বজাত বিল্লালৰ মুৱত হ'ব। গতিকে এতিয়া কোৱা, দিবা নেকি তোমাৰ জীয়ৰীক বিয়া? এই খবৰ শুনি কাটুৰীয়াৰ বৰ খং উঠিল আৰু তেওঁক ক'লে, হে আলী ভাই, আপুনি য'ৰ পৰা আহিছে তলৈকে ঘূৰি যাওক, তলৈকে ঘূৰি যাওক। 2-4 ঘণ্টাৰ বাবে মই মোৰ ছোৱালী কেতিয়াও বিধৱা নকৰোঁ, বিধৱা নকৰোঁ। এই দুনিয়াত এটি বাবাৰ এটি সন্তান মোক আল্লাহ পাকে দিছে। কলিজাৰ টুকুৰা, সাগৰৰ মুকুতা, নয়নৰ মণি, মোৰ চেনেহৰ ৰাবিয়া বাচা, এই ৰাবিয়াক বাহিৰে মোৰ আৰু এই পৃথিৱীত কোনো নাই। অলপ সময়ৰ কাৰণে মোৰ ছোৱালী মই বিয়া দি কেতিয়াও আলৈ বিলৈ নকৰোঁ। দৰকাৰ হ'লে মোৰ ছোৱালী মই সাগৰত উটুৱাই দিম। এই কথা শুনি আলী বাবা বৰ দুখ মনে গুচি গ'ল। কিন্তু সতী ৰাবিয়াই এইবোৰ কথা মনে মনে শুনি আছিল। আলী যোৱা দেখি দৌৰি আহি আব্বাজানক ক'বলৈ ধৰিলে বিবি ৰাবিয়াই, হে আব্বাজান, তুমি এইবোৰ কি কৰিলা আব্বাজান? সেইজন বিল্লালৰ দৰে স্বামী মই আৰু এই পৃথিৱীত ক'ত বিচাৰি পাম? 2-4 ঘণ্টা নহয়, মই যদি তেওঁৰ হৈ এই দুনিয়াত 1 মিনিটো খেদমত কৰিব পাৰোঁ, তেনেহ'লে বিনা হিচাপে আমাৰ 14 পুৰুষক বেহেস্তলৈ নিব পাৰিম। ৰাবিয়া, আল্লাহ পাকে কোৰাণত কৈছে, সতী নাৰীৰ বোলে কোনোদিন পতি নমৰে। কিন্তু মই আজি সতী নাৰী হৈ কিয় আহিলো এই দুনিয়াত? এই বুলি সতী ৰাবিয়াই কি কৰিলে, নিজে নিজে মদিনালৈ গুচি গ'ল আৰু দয়াৰ নবীক সালাম জনাই ক'বলৈ ধৰিলে। কি খবৰ আনিছা মদিনালৈ অকল হৰে কিয় আহিলা? হাই হাই কোৱা ৰাবিয়া, হাই হাই শুনা মুস্তফা। নিকা পঢ়াই নিদিও তোমাক ঘূৰি যোৱা, হাই হাই বিবি ৰাবিয়া, হাই হাই বিবি ৰাবিয়া।
এই দুনিয়াত বিল্লালরে বেশি সময় নাই, হাই হাই বেশি সময় নাই। আজি রাতি 12 বজাত মত হব হাই, বিল্লাল এই দুনিয়াত নাই, বিল্লাল এই দুনিয়াত নাই। হাই হাই সুখ।